কবিতাৰ শিৰোনাম জীৱনৰ পকা দলিল, ৰচনা আৰু পাঠ যোগানন্দ। মায়া আশা মোহক লাকতি কৰি কৰি আবদ্ধ জীৱন, হেঁপাহৰ পৰা সপোনক কেন্দ্ৰ কৰি সৃষ্টি হয়গৈ বাস্তৱিক পৰিধিৰ সীমনা। সুখ দুখৰ বিন্দুবোৰ জোৰাই জোৰাইহে প্ৰাণ পায় জীৱনে, জীয়াই থকা ৰামধেনুৰ ৰং। দুখ নাই য'ত সুখৰ ঠিকনাই বা ক'ত, সাহসে উশাহবোৰৰ গতি বঢ়ায়। বিপদৰ নাম আকৌ ধৈৰ্য পৰীক্ষা, যুঁজি যুঁজি হৰাজন জীৱন্ত জীয়া যুঁজাৰু, নদৌৰাজন বুৰঞ্জীত নিলিখা এলাগী নাম। জিকাজনৰহে সমাজত চিনাকিকৈ ডাঙৰ ওখ নাম। বয়স মাথো সময়বোৰ জুখিব পৰাকৈ ঘড়ীৰ কাঁটা, সম্পৰ্কৰবোৰহে আচল ৰক্তকণিকা। টানকৈ গাহ হ'লেই উভৰি উজৰি উঠে উদ্দীপনা, বাৰিষাৰ কেঁচা কেঁচা ঢল। চঞ্চলকৈ উদযাপন হয় সোণোৱালী যৌৱন, বহাগী মাথো ঋতুৰ নাম। শাওণীয়া পথাৰতো সেউজীয়াই হঁহা দেখোঁ, জিলিকে কৃষকৰ মন। বিশ্বাসতেই লুকাই থাকে ডেকা গাভৰু হোৱাৰ হেঁপাহ, প্ৰণয়ৰ পৰা সহানুভূতিলৈ অনুভৱ চুৱেগৈ, পলাশী উমাল হয়গৈ উশাহৰ বতাহ। বিচ্ছেদ বিভাজনৰ বহুতো ইতিহাস আছে, হৃদয় ভগা চেকুৰা তেজৰ টোপাল টোপাল। বৰষুণ জাকৰ পাছতহে আহে ফৰকালকৈ ৰ'দ। সুখৰ নাম সুখেই, দুখী হ'বলৈ যে নগনাৰ পৰা নেদেখালৈকৈ কাৰণ আছে। অনুভৱবোৰতহে ৰঙীনকৈ চহকী হ'ব লাগে, হেঁপাহবোৰ জীয়াকৈ জীয়া, গভীৰৰ পৰা গভীৰতলৈ।